Namaskar, yeah, this is Super Prime, studio at my Pranchal. Prathame, Dildir pura ki barta ahi se, hiya khunabo bisarisho. Homagota luko hoba nirbason, nirbason akloi nirbason ayukar bikhek nirdekhunar barta. Rajnitik dol, star campaigner, aru doliyo prarthi hokolok, nirbasoni bidhi, mani solibole nirdek dile nirbason ayuge. Rastotic netahokole, Razuha, Halinota, Bozaraki Bolagibo, Nirbason or Prati, or star campaigner Hokoloko, Bidimani Solibolo, Kotur Nidik Diahuse, Protokoba, Poruko, Kunu Torone, Nirbasoni, Asron Bidhi, Ulong Hakoribon Waribo, Jonatak Zati, Homprodai, Ba Onubuti, Pitit, Kunu Abidon Kuribon Waribo, Bevino Zati, Homprodai, Dormio, Fahik Gutor Mazot, Utezonar Sesti Koribopora, মতানৈক্যবা বিভেদ সৃষ্টি কৰিব পৰা পাৰস্পৰিক ঘৃণা সৃষ্টি কৰিব পৰা কোনো ধৰণৰ কাম কৰিব নোৱাৰিব ৰাজনৈতিক দল আৰু নেতাই ভোটাৰক বিপথে পৰিচালিত কৰাৰ লক্ষ্যৰে ভুয়া মন্তব্য কৰিব নোৱাৰিব ভিত্তিহীন বা বিকৃত তথ্যৰ ভিত্তিত বিপক্ষ সমালোচনা কৰাটো এৰাই চলিব লাগিব আন্দোলনৰ নেতা বা কৰ্মীৰ ব্যক্তিগত জীৱনৰ কোনো দিশকে সমালোচনা কৰিব নোৱাৰিব প্ৰতিদ্বন্দীক অপমান কৰিবলৈ নিজ পৰ্যায়ৰ ব্যক্তিগত আক্ৰমণ কৰিব নোৱাৰিব কোনো মন্দিৰ মসজিদ গিৰজা গুৰুদ্বাৰ বা কোনো উপাসনাস্থলী নিৰ্বাচনী প্ৰচাৰৰ বাবে ব্যৱহাৰ কৰিব নোৱাৰিব ভক্ত আৰু দেৱতাৰ মাজৰ সম্পৰ্কক উপহাস কৰা বা ঈশ্বৰ নিন্দা কৰিব নোৱাৰিব ৰাজনৈতিক দল আৰু প্ৰাৰ্থীসকলে নাৰীৰ সন্মান আৰু মৰ্যাদাৰ প্ৰতি ঘৃণনীয় বুলি ধৰিব পৰা যিকোনো কাম বা মন্তব্য দিয়াৰ পৰা বিৰত থাকিব লাগিব পৰীক্ষা নকৰা আৰু বিভ্ৰান্তিকৰ বিজ্ঞাপন সংবাদ মাধ্যমত দিব নোৱাৰিব বাতৰিৰ বিখত বিজ্ঞাপন দিব নোৱাৰিব প্ৰতিদ্বন্দীক বদনাম আৰু অপমান কৰা ছ'চিয়েল মিডিয়াৰ পোষ্ট বা বেয়া ৰুচিৰ বা নিম্ন মৰ্যাদাৰ পোষ্ট নকৰিব বা তেনে পোষ্ট শ্বেয়াৰ কৰিব নোৱাৰিব নিৰ্বাচনী আচৰণ বিধিৰ প্ৰত্যক্ষ বা পৰোক্ষ উলংঘাৰ ক্ষেত্ৰত আয়োগে যিকোনো ধৰণৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি হকিয়া দিয়া হৈছে এই বিশেষ নিৰ্দেশনাৰ জৰিয়তে দিল্লীৰ পৰা আহিছে দেখৰ নিৰ্বাচন আয়োগে এইখিনি বক্তব্য আগবঢ়াইছে আৰু Election Commission of India Trophopra, Ekini Bihek Nidekona, Nirbason or Agege, Hokolo Rastotic Doll, Aru Pratir Proti, Agburha Hose Anek Dili Barta, Karan Prote Congress of Hobopoti, Dilido Tolopkura Hose, Kailu Puai, Dilido Rana Hobo Pupen Bora, Luko Hoban Nirbason of Prati Hondrobot, High Commander Hobo Boytok, A Boytokot Uposted Takibo, Jitendra Singh Oketori, Bohukir Honeta. কাইলৈ অসমৰ কেবাটাও সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰিব পাৰে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে কাইলৈ সিআইডিৰ কাৰ্যালয়ত হাজিৰ নহয় ভূপেন বৰা ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত ভংগ কৰিছিল পথ নিৰ্দেশনা ইতিমধ্যে ভূপেন বৰাক তলব কৰা হৈছে সিআইডি কাৰ্যালয়ৰ তৰফৰ পৰা কিন্তু কাইলৈ তেওঁ দিল্লীলৈ উৰা মাৰিব লাগিব সেয়েহে সিআইডি কাৰ্যালয়ত হাজিৰ হ'ব নোৱাৰিব প্ৰদেশ কংগ্ৰেছৰ সভাপতিক দিল্লীলৈ জৰুৰীভাৱে তলব কৰা হৈছে কাইলৈ পুৱাই দিল্লীলৈ ৰাওনা হ'ব ভূপেন কুমাৰ বৰা আৰু লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী সন্দৰ্ভত হাই কমাণ্ডৰে হ'ব বৈঠক A বৈঠকত উপস্থিত থাকিব জিতেন্দ্ৰ সিংকে ধৰি বহু শীৰ্ষনেতা কাইলৈ অসমৰ কেবাটাও সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰিব পাৰে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে আৰু এবাৰ বিজেপিৰ খবৰ শীঘ্ৰে আনুষ্ঠানিক ঘোষণা হ'ব বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকাৰ বৃহস্পতিবাৰে পুৱতি নিশালৈকে দিল্লীৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হোৱা বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটিৰ বৈঠকত চূড়ান্ত কৰা হৈছে ডেৰ শতাধিক সমষ্টিৰ প্ৰাৰ্থীৰ নাম প্রধানমন্ত্রী নরেন্দ্র মোদীর অধ্যক্ষতাত অনুষ্ঠিত হওয়া এই বৈঠকত বিভিন্ন দিশ পর্যালোচনা করে চূড়ান্ত করা হয়েছে প্রার্থীর নাম আজি নিশার ভাগত বা কাইলৈ পুৱা বিজেপির সভাপতি জে পি নাড্ডাই আনুষ্ঠানিকভাবে ঘোষণা করব প্রথমখন প্রার্থী তালিকা এই তালিকাত অসমৰ পাঁচটা সমষ্টিৰ প্রার্থীর নামও অন্তর্ভুক্ত হওয়ার সম্ভাবনা আছে আনফালে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে কেবাটাও কার্যসূচীরে আজি ঝাড়খণ্ড আৰু পশ্চিমবংগ ভ্রমণ করে দুইখন রাজ্যত কেবাটাও উন্নয়নমূলক প্রকল্পৰ আধাৰশিলা স্থাপন প্রধানমন্ত্রীর হাড় রেলওয়ে খণ্ড শক্তি বিভাগৰ লগতে কয়লা খণ্ডৰ কেবাটাও অভিলাষী প্রকল্পৰ আধাৰশিলা স্থাপন করে ঝাড়খণ্ডত একেদৰে হিন্দুস্তান উর্বরক ফার্টিলাইজার প্লান্টৰ নবনির্মিত প্রকল্প দেশবাসীর উদ্দেশ্যে উদ্বোধন করে প্রধানমন্ত্রী আৰু মুকলি কৰা প্রকল্পটোৰ ব্যয় প্রায় 8,900 কোটি টকা দেশৰ ইউৰিয়া সাৰৰ ক্ষেত্ৰত প্ৰভূত অৰিহণা আগবঢ়াব এই প্ৰকল্পই এই প্ৰকল্পৰ জৰিয়তে থলুৱাভাৱে উৎপাদন কৰা হ'ব ইউৰিয়া সাৰ আৰু এইটো হৈছে দেশৰ ৰাজহুৱা খণ্ডৰ তৃতীয়টো বৃহৎ ইউৰিয়া সাৰৰ প্ৰকল্প কেবাটাও প্ৰকল্প মুকলি আৰু আধাৰশিলা স্থাপনৰ পিছতে প্ৰধানমন্ত্ৰীয়ে তিনিখন নতুন ৰেলৰ ফ্লেগ অফ কৰে
ইয়ার পিছতে দেওঘর ডিব্রুগড় রেলরও ফ্ল্যাগ অফ করে পশ্চিমবঙ্গের হুগলির আরামগড়ত কেবাটাও বহুমুখী প্রকল্পর আধারশিলা স্থাপনের কথা প্রধানমন্ত্রীর জড়িয়ে ভাষ্য আমি শুনাব বিচার সিন্দ্রি কারখানে কি হি শুরুয়াত নাই হুই হ্যায় বল্কি মেরে দেশ কে মেরে ঝাড়খণ্ড কে নওজওয়ানোঁ কে লিয়ে রোজগার কে হাজারোঁ নয়ে অবসরোঁ কি শুরুয়াত হুই হ্যায় ইস খাদ কারখানে কে লোকার্পণ কে সাথই আজ ভারত নে আত্মনির্ভরতা কি ওর ভি এক বড়া কদম উঠাযা হ্যায় হর বর্ষ ভারত মে করিব করিব 360 লাখ মেট্রিক টন ইউরিয়া কি জরুরত হতি হ্যায় আর এই মুহূর্ত জানাব বিচার বিগ ইস্যু প্রায় চূড়ান্ত পর্যায়ত 14টা লোকসভা সমষ্টির বিজেপি আর মিত্র দলের প্রার্থীর তালিকা যদিও এই মুহূর্তলৈকে আনুষ্ঠানিকভাবে ঘোষণা হওয়া নাই তথাপিও অধিকাংশ সমষ্টিত নিশ্চিত হয়েছে প্রার্থীর নাম ইয়ার ভিতর যোরহাটত বর্তমানের সাংসদ তপন গগৈয়ে পুনৰ প্রার্থিত্ব পাওয়া নিশ্চিত হয়েছে দরং উদালগুড়ি সমষ্টিটো বর্তমানের সাংসদ দিলীপ শইকীয়ায় প্রার্থিত্ব পাওয়া প্রায় খাটাং ইফালে শিলচর সমষ্টিত বর্তমানের সাংসদ রাজদীপ রয়ক বঞ্চিত করে বর্তমানের মন্ত্রী পরিমল শুক্লবৈদ্যয় পাব প্রার্থিত্ব শোণিতপুর লোকসভা সমষ্টিত সলনি হব প্রার্থীর নাম বর্তমানের সাংসদ পল্লব লোচন দাসক বঞ্চিত করে তালিকাত নাম অন্তর্ভুক্ত হয়েছে বর্তমানের বিহারীর বিধায়ক রঞ্জিত দত্ত বিজেপির সম্ভাব্য প্রার্থী ইয়া গুৱাহাটীত অবশ্যই এটাও কিছু দুধুরমুধুর বিজুলী কলিতা মেধি আর কৈনুজা দুগারীর নাম আছে নগাঁও সুরেশ বরা আর জেফ্রিন মেহজেভিন আনকটা সমষ্টির প্রার্থী ইতিমধ্যে কাজিরঙাত কামাখ্যা প্রসাদ তাসা আর দীপ্তরঞ্জন শর্মার নাম ওলাই আছিল ইয়ার ভিতর এজন নিশ্চিত হয়েছে যোরহাটত তপন গগৈর নাম নিশ্চিত হওয়া বলে বিশেষ সূত্রের তরফের আমালৈ খবর আহিছে ডিব্রুগড়ত সর্বানন্দ সোণোৱাল আর রামেশ্বর তেলীর মাজত এজনক দিয়া হব অবশ্যই সর্বানন্দ সোণোৱালক চয়েস দিয়া হয়েছে ডিব্রুগড় আর লক্ষিমপুরের ভিতর এটা নির্বাচন করবল প্রদান বড়া বঞ্চিত হব যদি সর্বানন্দ সোণোৱালে লক্ষিমপুরত খেলে আর ডিব্রুগড়ত খেলে রামেশ্বর তেলী বঞ্চিত হব শোণিতপুর অধিক চর্চিত দরং উদালগুড়িত দিলীপ শইকীয়া দিলীপ শইকীয়ার নাম তো উচ্চারিত হয়েছে ডিফুত অমর সিং টিসো আর নন্দিতা গার্লোসা দুগারীর নাম লাইছে অবশ্যই অমর সিং টিসোয়ে টিকট পাব বলে একাংশই উল্লেখ করেছে আর শিলচর পরিমল শুক্লবৈদ্য বর্তমানে মন্ত্রী আর প্রার্থিত্ব আগ্রহা হয়েছে করিমগঞ্জ সুব্রত ভট্টাচার্য আর মিশন রঞ্জন দাস দুগারীর নাম আছে দুগারীর ভিতরতে এজনক নির্বাচন করা হব বা কোকরাঝারত রাজু কুমার ব্রহ্মর নামটো আহিছে ইউপিপিএলর তরফের খেলিব ধুবুরীত জাভেদ ইসলাম অসম গণ পরিষদর আর বরপেটাত ফণীভূষণ চৌধুরী অসম গণ পরিষদর মুঠতে সকল ইফাল সিফাল হয়ে গেছে অল্প যাংশই যে ভাবিছিল সেইমতে হওয়া নাই কিন্তু এটা সম্ভাব্য প্রার্থী তালিকার কথা ইতিমধ্যে আমি কৈছিলোঁ তাৰে প্রায় শতাংশই এতিয়া মিলা দেখিবলৈ পোৱা গৈছে আগন্তুক লোকসভা নির্বাচনত ডিব্রুগড়ত কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলীর প্রার্থিত্বর বিরোধিতা করেছে সমষ্টিটির একাংশ চাহ শ্রমিক আর সংগঠনে দিল্লির পরিবর্তে চাহ জনগোষ্ঠীর অন্যতম নেতা অশোক কুমার ওরাঙর প্রার্থিত্ব দাবি করেছে এই সকল দল সংগঠনে বা এই সমূহ দল সংগঠনে ডিব্রুগড়ত বরবরুয়া চাহ বাগিচাত শ শ শ্রমিকর দাবি সাংসদ রামেশ্বর তেলী চূড়ান্ত ব্যর্থ আর অকর্মণ্য চাহ শ্রমিকর সমস্যা সমাধানত মন্ত্রীগী বিফল হয়েছে বলে ক্ষোভ প্রকাশ করে প্রতিবাদী শ্রমিকসকলে কয় যে বিগত পাঁচ বছরে রামেশ্বর তেলিয়ে ডিব্রুগড় লোকসভা সমষ্টির কোনো ধরনের উন্নয়নমূলক কার্য নকরিলে চাহ শ্রমিকসকলে অশোক ওরাং জিন্দাবাদ রামেশ্বর তেলি গো বেক আদি ধ্বনিরে উত্তাল করে তোলে প্রতিবাদস্থলী আলোচনা বিলাক ৰাইজৰ হৈ কিনে আমি আলোচনা বিলাক কৰি আছো যে ৰামেশ্বৰ তেলী যিহেতু কাম কৰিছে কিন্তু যিমানখিনি হব লাগিছিলে কৰিব লাগিছিল সিমানখিনি কৰা নাই যিহেতু আমাৰ আমি ইমান দিন বহুত বছৰ পৰা আমি মাটি পতা
কারণে আমার হব বলে কইছে কিন্তু বর্তমান এতিয়ালে আমি একুমা 350 টাকা হাজিরার কথা সেইবোরও আমি আজিলেক হওয়া নাই। গতি আমি আমার চার জনগোষ্ঠী আমি লওয়া আমার অশোক উড়াং তেখেতক দিব বলে আমি রাইজ হয়ে কিনে আমি পার্টিক জানাইছো বলি আমনি অশোক উড়াংকে লাগি আর ওটাই করো নাই বলে পারবে আর অশোক উড়াংকে লাগি আর আমনি কে দের কিনে বাদ কাম করে কাজ আমনি ওকে বলে পারবে করাই পারবে কাম গেলা বলকে আমি অশোক উড়াংকে খুঁজি। অবত নির্বাচন পরিচালনার বাবে ব্যবস্থাপনা সমিতি গঠন করা হয়েছে। বিজেপির শীর্ষ নেতৃত্ব গঠন করেছে ইলেকশন ম্যানেজমেন্ট কমিটি। রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার নেতৃত্ব গঠন করা হয়েছে এই সমিতি। সাংসদ পবিত্র মার্ঘেরিটাক আহ্বায়ক হিসাবে লওয়া হয়েছে এই সমিতিত। এই সমিতিয়ে পরিচালনা করব 2024 সনের লোকসভা নির্বাচন। এয়াত নির্বাচন পরিচালনার বাবে বিজেপিয়ে ব্যবস্থা সমিতি গঠন করার খবর আমি জানাইছো। বিজেপির শীর্ষ নেতৃত্ব গঠন করেছে ইলেকশন ম্যানেজমেন্ট কমিটি। রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার নেতৃত্ব গঠন করা হয়েছে এই সমিতি। সাংসদ পবিত্র মার্ঘেরিটাক আহ্বায়ক হিসাবে লওয়া হয়েছে এই সমিতিত। আর এই সমিতি পরিচালনা করব 2024 সনের লোকসভা নির্বাচন। সুপার প্রাইমত ধারাবাহিকভাবে খবর জানাই থাকিম, কিন্তু এইখানে সময় বাণিজ্যিক বিরতির। গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল প্ল্যাটফর্ম নম্বর 2। নিউজ 18 এর ডিজিটাল সংস্করণ লোকেল 18 লৈ আপোনালোকক স্বাগতম জানাইছো। এটা ইতিবাচক খবরেরে আজির দিনটো আরম্ভণি কৰিব বিচাৰিছো। উপস্থিত আছো নলবাৰী জিলার কেন্দুকুচি গাঁৱত। আৰু কেন্দুকুচি গাঁৱত যুব উদ্যোগী তপন দত্তবৰুৱাই ব্যতিক্ৰমভাৱে কিছু কাম কৰিছে। এই কামসমূহ আচলতে অসমৰ ৰাইজে জনাটো দৰকাৰ, অসমৰ ৰাইজে দেখাটো দৰকাৰ। গতিকে এই ঠাইত উপস্থিত হৈছো আৰু সহযোগে দেখুৱাব। আচলতে পানীৰ মাজত আছো, আচলতে পানীৰ মাজত এটা উপঙা ঘৰ, আৰু এই উপঙা ঘৰত আচলতে এই ধৰণে আপুনি দৃশ্য দেখিবলৈ পাব। এই ধরনের 200 বিঘা মাটিত বিভিন্ন ধরনের মীন পালনে হোক বা ছাগলী পালন আর অন্যান্য যে খেতি ইয়াৰে পারে পারে আসলে খেতি করে তপন দত্তবৰুৱাই স্বাবলম্বী হবলে সক্ষম হয়েছে। মোর লগত তপন দত্তবৰুৱা আছে, মই কথাও পাতিম তেওঁৰ সৈতে। প্রথমতে জানিব বিচাৰি এই গোটেই পরিকল্পনাটো কিমান সনৰ কেনেকে আরম্ভ হল, কি কব? এইটো নলবাৰী জিলার গাঁওখন কেন্দুকুচি, আৰু আৰু দুখন গাঁও উৰি আছে, ফুটকটৰা আৰু হাতকটৰা। তো প্রধানত কেন্দুকুচি গাঁৱৰ কিন্তু এই গোটেই অঞ্চলটোৰ নাম এটা আছে কি খগা বিল বুলি। এইটো একদম পুরা লো লাইন এরিয়া, এটা পরিত্যক্ত ভূমি আছিল, মানে নিজৰ নিজৰ মাটি আছিল, মানে সরকারী মাটি নহয়, নিজৰ নিজৰ মাটি, কিন্তু ইয়াতে একো খেতি নহৈছিল, খুব দ মাটি আছিল, পরিত্যক্ত, পানী কলম মেটেকাই বুলি ভৰি আছিল। তো এইটো মাটি আমি তেতিয়া মই বিএসসি কৰি আছিলোঁ আপোনাৰ ৱাটাৰ মেনেজমেন্ট আৰু এনভাইৰনমেণ্ট সায়েন্সত, আৰু একে সময়তে মই আই আইটি এটা কোর্সও কৰিছিলোঁ, ইণ্ডিয়া এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্টৰ প্ৰগ্ৰেম। তো তাৰপিছত মই দেখিছিলোঁ ইয়াতে কি আছে, মানে যত একো নাই তাতো কিবা বহুত কিবা কাৰণে পৰি আছে। ইয়াত ধান খেতি নহয়, কুঁহিয়াৰৰ খেতি নহয়, কলৰ খেতি নহয়, তো কিবা বেলেগটো হব। তো তেতিয়া ভাবিলো যে মাছৰ খেতিৰ কাৰণে খুব উপযুক্ত ঠাই হব, যিহেতু মাটিটো পৰিত্যক্ত ভূমি, মানে কোনো একো কৃষি কৰ্মত ব্যৱহাৰ কৰা নাই, খুব কম দামৰ মাটি আছিল। তো তেতিয়া আপুনি প্ৰায় 7500 পাৰ বিঘা মাটি কিনি ইয়াতে খগা বিলত মই ফাৰ্ম আৰম্ভ কৰিছিলো। প্ৰথম যেতিয়া প্ৰথম জীৱনত মই প্ৰথম মাটি কিনিছো তেতিয়া 8 বিঘা 3 কঠা 13 লেচা, আৰু মোৰ আইডিয়াও নাছিল এইখিনি মাটি কিমান হয়, মানে মাটির ওপর কোনো ধারণাই নাই। তো 8 বিঘা 3 কঠা 13 লেচা তাক কয় এইটো নাজানিছিল, জাস্ট কিবা এটা বেলেগ কারণে আহি পেলে ইয়াতে তো ফার্ম করলো। তারপর এতিয়া প্রায় ধরো 200 বিঘা জুড়ি আছে গোটেই ফার্মখন, আর মাছের খেতির লগতে মই প্রধান মুখ্য খেতি আনা এটা করবো, অমিতা, খুব লাভজনক খেতি এইটো। প্রায় এজোপা অমিতার পর আমি প্রায় 2000 টাকা পাও, তো আমার ধরো অমিতার পর বাজেট থাকে। এতিয়া আমি লগাম আর বারবিলাক রেডি কৰিছো, আমি ধরো বসুধা খেতি, F1 ভেরাইটি, ধরো রেড লেডি, স্বপ্না, এইবিলাক করো, ধরো 50-60 লাখ টাকা অমিতার পর আহে। পরিকল্পনা মানে দুটা তিনটা একেলগে কথাই মানে এফেক্ট করেছিল। এটা আছিল যে
এই যিখন মই কলো খোগা বিল সেইখিনি মত এটা কুখ্যাতি আছিল, গণকবৰৰ কুখ্যাতি আছিল, সন্ত্ৰাস জৰ্জৰিত এই অসমত। তেতিয়া কি হৈছিল মানে যাৰে যাৰ প্ৰতি প্ৰতিশোধ লব ইচ্ছা গৈছিল খোগা বিলত আমি মানুহটো জীয়াই যাই পুতি থৈছিল। আৰু সেইখিনি সময়ত মই বি এছ চি কৰাৰ আগতে মই হায়াৰ ছেকেণ্ডেৰী পঢ়িছিলো, নগাঁৱত কৰিছিলো, নগাঁও গভৰ্ণমেণ্ট বইজত পঢ়িছিলো। তো তেতিয়া মানে এই এই বদনামটো মানে ঠেকি দেখাইছিল, কৈছিল ঐ তোৰ ঘৰ তাতেই নেকি। নির্বাচন আহিছে, রাজনৈতিক নেতার মুখ চুপতিও বাড়িছে, চাওঁ আহক পলিটিক্যাল চুপতিত সবিশেষ। ইতিমধ্যে কৈছো যে মুখ চুপতি বাড়িছে এতিয়া সকলোৰে মাজত, বিশেষকৈ নেতাসকলৰ মাজত। এটা মন্তব্য আহিছে, কংগ্ৰেছত যিমান মানুহ আছে সকলো হিমন্ত বিশ্ব শৰ্মাৰ হেনো মক্কেল, এজন বা দুজনক বাদ দি সকলো হিমন্ত বিশ্ব শৰ্মাৰ মক্কেল। নলবাৰীত এই মন্তব্য কৰে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক সমালোচনা কৰিবলৈ গৈ এই তীৰ্যক মন্তব্য তেওঁৰ, তেওঁলোক একেলগে হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ডাঙৰ দীঘল হৈছে, হিমন্ত বিশ্ব শৰ্মাই ছিগনেল দিলে সকলো আহিব বুলিও মন্তব্য কৰে মন্ত্ৰী দাসে। শুনাব বিচাৰিছোঁ, জাগাটো নাই, গতিকে তেখেতেতো আনিলে নহব, জাগাও থাকিব লাগিব। কাৰণ নাম নাজানো মই, কংগ্ৰেছৰ যিমান মক্কেল আছে সব হিমন্ত বিশ্ব শৰ্মা। মই কলো হিমন্ত বিশ্ব শৰ্মাৰ লগত সম্পৰ্ক, একেলগে ডাঙৰ দীঘল হৈছে, একেলগে কাম কৰিছে তেওঁলোকে। গতিকে মই যিমানখিনি জানো, মই বিজেপি দলৰ 11 চনৰ পৰা মই বিধায়ক, মই তেতিয়া বিৰোধী হিচাপে মই পাইছোঁ তেখেতলোকে। গতিকে মই যিমানখিনি জানো যে যদি হিমন্ত বিশ্ব শৰ্মা ডাঙৰে যদি ইচ্ছা কৰে খালি ছিগনেলটো দিব লাগে সকলোৱে। ইফালে দিল্লীত কেন্দ্ৰীয় নিৰ্বাচন সমিতিৰ বৈঠকত অংশগ্ৰহণ কৰি অসমলৈ উভতি আহিল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। মোহনবাৰী বিমানবন্দৰত বিজেপিৰ প্ৰাৰ্থী তালিকা সম্পৰ্কত মন্তব্য কৰিলে ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। দলীয় প্ৰটকল অনুসৰি সকলো ৰাজ্যৰ তালিকা চূড়ান্ত হোৱাৰ পিছত ৰাষ্ট্ৰীয় সভাপতিয়ে নাম ঘোষণা কৰিব বুলি জনালে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। জনসাধাৰণৰ মৰমৰ বাবেই ডিব্ৰুগড় সমষ্টিত মোৰ নাম চৰ্চিত হোৱা বুলি ক'লে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। উল্লেখযোগ্য যে গৃহ সমষ্টিত ডিব্ৰুগড়ৰ পৰা এইবাৰ টিকট পোৱাৰ সম্ভাৱনা আছে সৰ্বানন্দ সোণোৱালৰ। বৰ্তমান ৰাজ্যসভাৰ সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা সৰ্বানন্দ সোণোৱালক লোকসভালৈ নিৰ্বাচিত কৰি নিয়াৰ পৰিকল্পনা ৰচিছে বিজেপিৰ শীৰ্ষ নেতৃত্বই। নাই, শেষ হোৱা নাই, চলি আছে আৰু বাকী আছে, কাৰণ গোটেইবিলাক ৰাজ্য হ'ব লাগিব ন, গতিকে পৰ্যায়ক্ৰমে চলি আছে আৰু যেতিয়া সম্পূৰ্ণ হ'ব আনুষ্ঠানিকভাৱে যেতিয়া ঘোষণা কৰিব। নাই, গোটেইবিলাকৰে মই কওঁ যে আমাৰ এটা দলৰ নিয়ম এটা আছে, সম্পূৰ্ণ যেতিয়া গোটেই প্ৰক্ৰিয়াটো হ'ব তাৰপিছত তেতিয়া ৰাষ্ট্ৰীয় সভাপতিৰ নিৰ্দেশত গোটেই ৰাজহুৱা হ'ব গোটেই কথা। নাই, ব্যাপকভাৱে চৰ্চা হৈছে, বিশেষকৈ সাংবাদ মাধ্যমে মৰমতে বেছিকৈ চৰ্চা কৰি আছে, কিন্তু গোটেই বিশ্ব বিষয়টো মই আকৌ ক'লোঁ আপোনালোকক যে ৰাষ্ট্ৰীয় সমিতিৰ যিটো নীতি নিয়ম অনুযায়ী কথাবিলাক ৰাজহুৱা হ'ব। আপোনালোকে যেতিয়া ৰাজহুৱা হ'ব তেতিয়া সকলোবিলাক কথা স্পষ্টভাৱে জানিব পাৰিব, কাৰণ ৰাইজক আস্থাত লৈহে কাম কৰা হয় আৰু নিৰ্বাচনটো প্ৰকৃতাৰ্থত ৰাইজে মূল ভূমিকা পালন কৰে আৰু প্ৰাৰ্থীসকল নিমিত্ত মাত্ৰ, ৰাইজৰ সহযোগতে সকলো কাম শৃংখলাবদ্ধভাৱে নিৰ্বাচন আয়োগে সম্পূৰ্ণ কৰে। লোকসভা নিৰ্বাচনত নপৰে কা বিৰোধী আন্দোলনৰ প্ৰভাৱ, কাৰণ কা বিৰোধী আন্দোলনৰ প্ৰায় নেতাই যোগ দিছে বিজেপিত। এই মন্তব্য মন্ত্ৰী যোগেন মোহনৰ। বিজেপি মিত্ৰজোঁটে অসমৰ 14খন আসনতেই জয়লাভ কৰিব বুলিও দাবী কৰে মন্ত্ৰীজনে। কাটো ইতিমধ্যে কেন্দ্ৰত এইটো গৃহীত হৈছে আৰু এইটো বলবৎ হ'বই, গতিকে এইটো ক্ষেত্ৰত আমাৰ ৰাইজ এতিয়া যথেষ্ট বুজি আছে। মই ভাবোঁ যে এইখিনি ক্ষেত্ৰত আমাৰ কোনো কাৰে আমাক কোনো হেম্পা নকৰে আৰু কা আন্দোলনৰ এতিয়া যিটো আগৰ
স্থিতি এতিয়া নাই, বহু নেতা এতিয়া ভাৰতীয় জনতা পাৰ্টিৰ যোগদানো হৈছে। প্ৰভাৱ আমাৰ নপৰে নিৰ্বাচনত, আমি জয়ী হ'ম ভাৰতীয় জনতা পাৰ্টিৰ নিৰ্বাচনত, আমি যথেষ্ট প্ৰভাৱ নেপেলায়, কাৰে কোনো ধৰণৰ প্ৰভাৱ নেপেলায়, আমি 100% আমাৰ 11খন আসনতে আমি লোকসভাত জয়ী হ'ম, এইটো স্পষ্ট। আমাৰ সাংগঠনিক ভেটি যথেষ্ট সবল, মিত্ৰজোঁটৰ সৈতে আমি জয়ী হ'ম। আমি বৰপেটাও আজি অগপৰ সভাপতি অতুল বা ডাঙৰীয়ে ঘোষণা কৰিছে আমি দুয়োটাৰে জয়ী হ'ম, কাৰণ সাংগঠনিক ভেটি অগপৰ আৰু ভেটি সবল। আৰু ইতিমধ্যে সকলো সংখ্যালঘু বা ৰাইজেও এবাৰ ভাৰতীয় জনতা পাৰ্টিৰ পক্ষত ভোট দিব, এই কথাটো আজি ছবিখন স্পষ্ট হৈছে। আমিতো 14খনে আসন আশা কৰোঁ, গতিকে কিন্তু আমাৰ ভাৰতীয় জনতা পাৰ্টি 11খন আমি স্পষ্ট, আৰু আমাৰ UPPL ছিটটো আমি জয়ী হ'ম, এইটো ঠিয়াং। বৰপেটা লোকসভাত ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্বৰ বিৰোধ কৰা হৈছে। বঙাইগাঁও বিধানসভা সমষ্টি সমিতিৰ তৰফৰ পৰা ফণীভূষণ চৌধুৰীক প্ৰাৰ্থী হিচাপে ঘোষণা নকৰিবলৈ দলীয় নেতৃত্বক আহ্বান জনাইছে। ফণীভূষণ চৌধুৰীক লোকসভালৈ প্ৰেৰণৰ ফলত সাংগঠনিক দিশত ক্ষতিগ্ৰস্ত হোৱাৰ শংকা তেওঁলোকে প্ৰকাশ কৰিছে। বঙাইগাঁও জিলা কাৰ্যালয়ত সংবাদমেল আয়োজন কৰি অগপৰ নেতৃত্বক এই আহ্বান সমষ্টি সমিতিৰ। ফণীভূষণ চৌধুৰী ডাঙৰীয়াক বঙাইগাঁৱৰ ভোটাৰ ৰাইজে বিধায়ক হিচাপে থাকিবৰ কাৰণে অনুৰোধ জনাই আছে, বা একেদৰে আমিও তেওঁক বিধায়ক হিচাপে বিচাৰোঁ, মানে লোকসভা বা অন্যান্য ইলেকশ্যনত প্ৰতিদ্বন্দ্বিতা কৰাটো আমি নিবিচাৰোঁ। আৰু হয়তো দলে এই সম্পৰ্কত যেতিয়া প্ৰাৰ্থী বাছনিৰ সভা সমিতি কৰিব, কাক নিৰ্বাচিত কৰি প্ৰতিদ্বন্দ্বিতাৰ কাৰণে আগবঢ়ায় সেইটো বেলেগ কথা, কেন্দ্ৰীয় সমিতিৰ কথা। কিন্তু এই মুহূৰ্তত বঙাইগাঁও ৰাইজৰ হৈ আমি প্ৰতিক্ৰিয়াটো এইটোৱেই দিব বিচাৰিছোঁ যে তেখেতক কোনো বিধায়ক হিচাপে সদায় থাকিব লাগিব। অগপক তীব্ৰ কটাক্ষ বিধায়ক জাকিৰ হুছেইন চিকদাৰৰ। অগপক বিজেপিয়ে এখন আসন নিদিলেও একো কৰিব নোৱাৰে বুলি মন্তব্য কংগ্ৰেছী বিধায়কজনৰ। ৰাষ্ট্ৰীয় দল বিজেপিয়ে আঞ্চলিক শক্তিক প্ৰাধান্য দিয়া দেখা নাপালে কংগ্ৰেছে। অসম গণ পৰিষদ লাহে লাহে বিজেপিৰ পাক চক্ৰত পৰিছে বুলিও মন্তব্য কৰে জাকিৰ হুছেইন চিকদাৰে। অসম গণ পৰিষদক কিয় দুটা দিয়া হ'ল, অসম গণ পৰিষদ দলৰ নেতা কৰ্মীসকলক সুধিব লাগে। অসম গণ পৰিষদৰ কৰ্মীসকলৰ যথেষ্ট ক্ষোভ, তো যিসকলে দায়িত্ব লৈ আছে অতুল বৰা, কেশৱ মহন্ত ডাঙৰীয়া, তেওঁলোককতো দুটা নিদিলেও যদি বিজেপিয়ে কয় আপোনালোকক শূন্য আসন দিলোঁ, তথাপিতো তেওঁলোকে নমস্কাৰেৰে গ্ৰহণ কৰিব, কাৰণ তেওঁলোকৰ মন্ত্ৰীহে লাগে, দুটা মন্ত্ৰী পদত আছে। গতিকে আমাৰ হাতত থকা খবৰ মতে আমবাৰীত যিদিনা মিটিং হৈছিল, তেওঁলোকৰ কাৰ্যনিৰ্বাহ হৈছিল, সেইদিনা যথেষ্ট অসন্তুষ্টি প্ৰকাশ কৰিছিল বিভিন্নজনে। কিন্তু কেশৱ মহন্ত আৰু অতুল বৰাই তেখেতসকলৰ মন্ত্ৰিত্ব ৰখাৰ স্বাৰ্থত বিজেপি দলে যি দিব তাকে লৈ তেওঁলোকে আপোচ কৰিব বুলি AGP সূত্ৰৰ পৰা আমি জানিব পাৰিছোঁ। লাহে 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 আমবাৰীৰ অসম গণ পৰিষদ দলৰ যিটো কাৰ্যালয়, সেই ছানবোৰ্ডত ভাৰতীয় জনতা পাৰ্টিৰ কেম্পাছ নম্বৰ 2 তেনেকৈও ছাইনবোৰ্ড হ'ব পাৰে, সেইটোও মিলামিচা কৰিব পাৰে অতুল বৰাহঁতে। এবাৰ মঙলদৈৰ দলগাঁও থানাত অঘটনৰ এক খবৰ আহিছে। দুজন আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ আৰু এজনক নিলম্বন কৰা হৈছে। দলগাঁও থানাৰ OC ৰাজীৱ বৰুৱাৰ ৰিজাৰ্ভ ক্লজৰ খবৰ। দলগাঁও থানাৰ SI মানস শৰ্মাক তাৎক্ষণিকভাৱে নিলম্বন। যান বাহন আৰক্ষীৰ ASI মৃত্যুঞ্জয় কলিতাকো ৰিজাৰ্ভ ক্লজ। অবৈধভাৱে ধন সংগ্ৰহৰ অভিযোগতেই শাস্তি প্ৰদান কৰা হৈছে। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি জনাইছোঁ। মঙলদৈৰ দলগাঁও থানাত অঘটন, দুজন আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ, এজনক নিলম্বন। দলগাঁও থানাৰ OC ৰাজীৱ বৰুৱাৰ ৰিজাৰ্ভ ক্লজৰ খবৰ। দলগাঁও থানাৰ SI মানস শৰ্মাক তাৎক্ষণিকভাৱে নিলম্বন। যান বাহন আৰক্ষীৰ ASI মৃত্যুঞ্জয় কলিতাকো ৰিজাৰ্ভ ক্লজ। অবৈধভাৱে ধন সংগ্ৰহৰ অভিযোগতেই শাস্তি প্ৰদান কৰা হৈছে তেওঁলোকক। সুপ্ৰভাত, এইখিনিতে সময়, বাণিজ্যিক বিৰতিৰ অতি সোনকালে উভতি আহিম।